স্টার এই মোড আজি নজন রাতিবার কেবত ধামাকা খবর মুকলি হয়েছে লাইভ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় কেবত ডাঙর ডাঙর ঘোষণা করেছে এই মোড এ টু জেড সকল খবর জানার প্রথম টু ধামাকা খবর জানাইছো হিমন্ত বিশ্ব শর্মা ইতিমধ্যে ত্রিশটা অধিক বৃহৎ ডাঙর ঘোষণায় অসম তুলপা লাগি গেছে অসম হিলি গেছে প্রথম টু বৃহৎ ডাঙর ঘোষণা মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার গছপুর রুলে এতিয়া পর ধন পাব অসম সরকার এখন বৃহৎ নিয়ম উলিয়াইছে এই মুহূর্তত আপনি গছ রোগ আর সরকারে আপনার ধন দিব এই মুহূর্তত ব্রিক ব্রেকিং হিমন্ত বিশ্ব শর্মার এই মুহূর্তত সর্ববৃহৎ ডাঙর ঘোষণা গছ রুলে ইতিমধ্যে সরকারে দিব ধন প্রথম অবস্থাত এশটা দিব গছপুলি রোয়াজনক এশ টাকা দিব তারপরে ইতিমধ্যে ইয়াক বৃদ্ধি করব আর ইতিমধ্যে এহাজার টাকাও করব আপনি গছপুলি রুলে এহাজার এহাজারক টাকা পাব আর 2 অক্টোবর তারিখে 1 কোটি গছ রয়ে অভিলেখ করব রাজ্য সরকারে হিমন্ত বিশ্ব শর্মায় এক বৃহৎ ডর ঘোষণা মহাত্মা গান্ধীর পবিত্র স্মৃতির ভাবে এই পদক্ষেপ অসম সরকার ইতিমধ্যে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় এই বৃহৎ ডর ঘোষণা করেছে আর সকলকে রাজ্যবাসীক ধন দিয়ার কথা ঘোষণা করেছে যোনে যোনে গছ রয়ে পাছর খবর কেন মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় আরো 17টাতক অধিক বৃহৎ ডর ঘোষণা করেছে আর ইতিমধ্যে রাজ্য 4 লাখ পর্যন্ত 4 লাখ টাকা থাকা পর্যন্ত আয় লোক এটা রেশন কার্ড আজি তারিখের দিয়ার ঘোষণা করেছে নতুন সিদ্ধান্ত গ্রহণ করেছে নতুন নিয়ম উলিয়াইছে কেন পাব কিন্তু এটা নিয়ম সলনি করেছে সরকারে নতুনক 40 লাখ লোকের যেহেতু রেশন কার্ড লাভ করব রাজ্য আর জুলাই মাহর ইতিমধ্যে অন্তিম ভাগর পাশতে ইতিমধ্যে এই লাভ করব রেশন কার্ড দরিদ্র সকলে পূর্বে 2.5 লাখ টাকা আসে এটা 4 লাখ টাকা করেছে এটার বছরই 4 লাখ টাকা আয় টাকার লোকেও লাভ করব রেশন কার্ড ড্রাইভিং লাইসেন্স আর সি নিয়ম সলনি আর এটার আগের দরে পোস্ট অফিস নয় ডিজিটাল যুগে লাভ করব সকল অনলাইন লাভ করব লাইসেন্স আর সি পরা ধরে সকল এই মুহূর্তে হিমন্ত বিশ্ব শর্মার ইটোর পিছন ইটো ধামাকা ধামাকা ঘোষণা আর ড্রাইভিং লাইসেন্স আর ইতিমধ্যে আর সি আপনাদের ডিজি লকার থব লাগবে আর আপনার স্মার্টফোনটির জড়িয়ে আপনার এই সুবিধা লাভ করব পারিব পাছৰটো বৃহৎ ডাঙৰ খবৰ ইতিমধ্যে আপোনাৰ পৰা কোনো চৰকাৰী বিষয়ে উৎকোচ বিচাৰিছে নেকি উৎকোচ বিচাৰিলে এতিয়াৰ পৰা ডাইৰেক্ট চাকৰি খাব পাৰিব হিমন্ত বিশ্ব শর্মায় ডাইৰেক্ট মুকলি কৰিছে এটা নম্বৰ ডাইৰেক্ট মুখ্যমন্ত্ৰীৰ পৰা যোগাযোগ কৰি এই খবৰ দিলে আপুনি চাকৰি খাব পাৰিব আপোনাৰ পৰা কোনো চৰকাৰী বিষয়ে চৰকাৰী অফিচত গ'লে 1 টকা উৎকোচ বিচাৰিছে নেকি বিপদ নিশ্চিত এতিয়া তেওঁলোকৰ যিকোনো ইতিমধ্যে মাটিৰ কাম কাজৰ হওক বা যিকোনো বিষয়ে কোনো চৰকাৰী বিষয়ে উৎকোচ বিচাৰিছে নেকি দ্বিতীয় কাৰ্যালয় অথবা অন্য চৰকাৰী কোনো কাৰ্যালয় হওক উৎকোচ বিচাৰ লোকক ইতিমধ্যে মনত ৰাখক আৰু সাৱধানে ডাইৰেক্ট এই ফোন নম্বৰত ডাইৰেক্ট কল কৰক আৰু উৎকোচ বিৰুদ্ধে এতিয়া চৰকাৰ কঠোৰ হৈ পৰিছে মুকলি কৰিছে নম্বৰ এই মুহূৰ্তত যিকোনো দুৰ্নীতি দেখিলে তৎক্ষণিক যোগাযোগ কৰক 6026901240 নম্বৰ স্ক্ৰীণত ওলোৱা আছে নম্বৰ এই নম্বৰ ডাইৰেক্ট ফোন কৰি ইতিমধ্যে তেওঁলোকৰ চাকৰি যাব পাৰিব পাছৰটো বৃহৎ ডাঙৰ খবৰ এইবাৰ অসম চৰকাৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মায় কৰ্মচাৰীসকলৰ দৰমহা বৃদ্ধিৰে এক ডাঙৰ ঘোষণা কৰিছে চৰকাৰী কৰ্মচাৰীসকলৰ দৰমহা ৰাজ্য চৰকাৰে এই মুহূৰ্তত কৰ্মচাৰীসকলৰ দৰমহা বৃদ্ধিৰ ডাঙৰ ঘোষণা ৰাজ্য চৰকাৰে পুনৰ 3% ডি এ আৰু ডি আৰ বৃদ্ধিৰ সিদ্ধান্ত হাতত লৈছে এই মুহূৰ্তত আৰু ইতিমধ্যে চৰকাৰী কৰ্মচাৰীসকলে এক বৃহৎ ডাঙৰ ঘোষণা কৰিছে আৰু ইয়াৰ ফলত লাভান্বিত হ'ব সকল ৰেগুলাৰ কৰ্মচাৰীৰ পৰা পেঞ্চনৰ পৰা সকলো ইতিমধ্যে যোৱা নিশা ইতিমধ্যে বৃহস্পতিবাৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মাৰ অধ্যক্ষতাত যি কেবিনেট বৈঠক হৈছিল এই সিদ্ধান্ত গ্ৰহণ কৰিছে ইতিমধ্যে মাজনিশা বৃহস্পতিবাৰে আৰু ইতিমধ্যে আজি এই বৃহৎ ডাঙৰ ঘোষণা কৰিছে আৰু সকলো চৰকাৰী কৰ্মচাৰী লাভান্বিত ইয়াৰ আগত কেন্দ্ৰীয় চৰকাৰে ডি এ ডি আৰ বৃদ্ধি কৰিছিল আৰু তাৰ পিছতে ৰৈ নাথাকিল অসম চৰকাৰ আৰু ইয়াৰ পিছতে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মায় ইতিমধ্যে ডি এ ডি আৰ বৃদ্ধি কৰিছে ৰাজ্য চৰকাৰ কৰ্মচাৰীসকলৰ বাবে পাছৰটো খবৰ এই মুহূৰ্তত যিকোনো মুহূৰ্তত তীব্ৰ গতিৰে আহি বিপৰ্যয় ঘূৰিবতে অসম তছনছ কৰিব ইতিমধ্যে উত্তৰ পূৰ্বাঞ্চলত প্ৰৱেশ কৰিছে অসমৰ বহু জেগাত এতিয়া ধুমুহাই বিধ্বংসী ৰূপ ধাৰণ কৰিছে ইতিমধ্যে বিপৰ্যয়ত ঘূৰিবতে এই ঘূৰিবতৰ নাম বিপৰ্যয় বিপৰ্যয় ঘূৰিবতা বতাহৰ বেগ তীব্ৰ গতিত বৃদ্ধি পাইছে আৰৱ সাগৰত সৃষ্টি হোৱা এই ঘূৰিবতা এই মুহূৰ্তত অসমত প্ৰৱেশ কৰিছে এই ধুমুহাৰ ইতিমধ্যে ধুমুহাটোৰ বছৰ প্ৰথমটো ঘূৰ্ণীবতাহ এই ঘূৰ্ণীবতাহৰ বতাহ মধ্য আৰৱ সাগৰত বিগত 6 ঘণ্টাৰ ভিতৰত 5 কিলোমিটাৰ প্ৰতি ঘণ্টা উত্তৰলৈ কৰি গৰি আছে আৰু এই জোনৰ ইতিমধ্যে 8 জোনৰ পৰা 9 জোনৰ ভিতৰত ইতিমধ্যে কেন্দ্ৰই জাৰি কৰিছে সতৰ্কবাণী আৰু ইতিমধ্যে বিপৰ্যয় ঘূৰ্ণীবতাহ আগন্তক 48 ঘণ্টাৰ ভিতৰত তীব্ৰ হ'ব আৰু আগন্তক 3 দিনৰ ভিতৰত উত্তৰ পশ্চিম দিশলৈ আহিব এই সময়ছোৱাত 118 কিলোমিটাৰ প্ৰতি ঘণ্টাৰ পৰা 166 কিলোমিটাৰ প্ৰতি ঘণ্টালৈ বতাহৰ গতিবেগ হোৱাৰ সম্ভাৱনা এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই জনোৱা অনুসৰি ইতিমধ্যে উত্তৰ প্ৰৱেশত ইতিমধ্যে প্ৰৱেশ কৰাৰ লগে লগে এই বতাহৰ গতিবেগ বৃদ্ধি পাব আৰু পাছত আগন্তক 3 দিনৰ উত্তৰ পশ্চিম দিশত এই বতাহ আগবাঢ়ি ভয়ংকৰ বিধ্বংসী ৰূপ ধাৰণ কৰিব প্ৰতি ঘণ্টাত 166 কিলোমিটাৰ বেগত
পাছৰ খবৰ এই মুহূৰ্তত আপুনি ঘৰত নিশ্চয় এল পি জি চিলিণ্ডাৰ ব্যৱহাৰ কৰে, কিন্তু এতিয়া আপুনি 50 লাখ কোটি টকা পাব। এই মুহূৰ্তত চৰকাৰে কি এই আঁচনি উলিয়াইছে, চৰকাৰে বৃহৎ ডাঙৰ ঘোষণা, 50 লাখ কোটি টকা। আপুনি বাৰু নিজৰ নামত এল পি জি গেছ চিলিণ্ডাৰ কানেকশ্যন লৈছে নেকি? গেছ কানেকশ্যন লোৱা কোটি কোটি মানুহে নাজানে এই কথা। গেছ কানেকশ্যন লৈ কানেকশ্যনৰ সৈতে লাভ কৰা হয় এতিয়া 50 লাখ টকীয়া পৰ্যন্ত বীমা। এই বীমাৰ ধন লাভ কৰিবৰ বাবে আপুনি কৰিব লাগিব এই কাম। আৰু এই বীমাক ইতিমধ্যে এল পি জি ইঞ্চুৰেঞ্চ কভাৰ বুলি কোৱা হয়। আৰু ইতিমধ্যে কোনো প্ৰিমিয়াম নিদিয়াকৈ 50 লাখ টকা পৰ্যন্ত লাভ কৰিব পাৰে আপুনি এল পি জি চিলিণ্ডাৰ ব্যক্তিয়ে। যদি গেছ চিলিণ্ডাৰ কেতিয়া বিস্ফোৰণে তেওঁলোকে প্ৰাণ যায়, তেনেহ'লে ইতিমধ্যে 30 দিনৰ ভিতৰত আপুনি ইয়াত গৈছে, তেন্তে জানি লওক এই খবৰ। যদি গেছ চিলিণ্ডাৰ কেতিয়াবা বিস্ফোৰণ হয় বা কিছু ঘটনা হয়, তেন্তে কোনো লোকৰ প্ৰাণহানি হয়, তেন্তে ধনক ক্ষতিপূৰণ দিয়াৰ হিচাপে এই ধন পাবৰ বাবে আপুনি চিলিণ্ডাৰ পাইপ ষ্ট'ভ আৰু ৰেগুলেটৰ আই এছ আই মাৰ্ক থকা হ'ব লাগিব। আৰু দুৰ্ঘটনাৰ সংঘটিত 30 দিনৰ ভিতৰত কৰিব লাগিব আৰু আবেদন। আৰু চৰকাৰে আপোনাক 50 লাখ টকা প্ৰদান কৰিব আৰু ডিষ্ট্ৰিবিউটৰ আৰু পুলিচ ষ্টেচনৰ 30 দিনৰ ভিতৰত জনাব লাগিব। আবেদন পত্ৰৰ সৈতে মেডিকেল ৰিপৰ্ট পৰিচয় পত্ৰ হস্পিটেলত দাখিল কৰিব লাগিব আৰু তাৰপিছত আপোনালোকে লাভ কৰিব এই ধনসমূহ। পাছৰ খবৰ, এইবাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কৰিলে এক অদ্ভুত মন্তব্য, তাৰপিছত ৰাজ্য পুনৰ টোলপাৰ লাগিছে। কিয়নো এইবাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এক বৃহৎ ডাঙৰ মন্তব্য কৰিছে। উৎকট গৰমে ধৰিছে ৰাজ্যবাসী, ইয়াৰ মাজতে বৰ্ধিত বিল, লাইনৰ বিল আৰু বিদ্যুতৰ লুকা ভাকুক লৈ অতিষ্ঠ হৈ পৰিছে এতিয়া সমগ্ৰ অসমত ৰাইজ। ৰাজ্যবাসীয়ে এনে সমস্যা সমাধানৰ দিয়াৰ বিপৰীতে ৰাজ্য নেতাসকলে বিগত কেইদিনমান ধৰি অদ্ভুত মন্তব্য কৰি আহিছে। কিন্তু এইবাৰ মুখ্যমন্ত্ৰীগৰাকীয়ে কৰিলে এক বৃহৎ ডাঙৰ মন্তব্য, মহানগৰ বিদ্যুৎ বৰ্ধিত বিল অহাক লৈ মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কয়। মহানগৰবাসীয়ে লগতে অসমবাসীয়ে অধিক এ চি ব্যৱহাৰৰ ফলতে বিদ্যুতৰ নাটনিৰ কথা উল্লেখ কৰিছে। লগতে অসমক বিদ্যুৎ উৎপাদন কোনো ধৰণৰ উৎস নাই বুলিও মন্তব্য কৰিছে আজিৰ দিনত। তদুপৰি মুখ্যমন্ত্ৰীগৰাকীয়ে মহানগৰবাসীয়ে 4টা ৰুমত 4টাকৈ এ চি লগালে বিদ্যুতৰ বিল অধিক আহিব বুলিয়ে মন্তব্য প্ৰকাশ কৰিছে। কেইদিনমান পূৰ্বে ৰাজ্যৰ বিধানসভা অধ্যক্ষ বিশ্বজিৎ দৈমাৰে যদা গছৰ তলত বহিবলৈ বিদ্যুতৰ ফেন ফোন কৰি গছৰ তললৈ ওলাই আহিব দিছিল, যি মন্তব্যলৈ সমগ্ৰ ৰাজ্য তোলপাৰ লাগিছিল। তাৰপিছত আজি মুখ্যমন্ত্ৰী এনে মন্তব্যলৈ পুনৰ ৰাজ্য চাঞ্চল্যকৰ সৃষ্টি হৈছে। পাছৰ খবৰ, এই মুহূৰ্তত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আন এক বৃহৎ ডাঙৰ ঘোষণা কৰিছে। জোনমণিৰ মৃত্যুৰ তদন্ত চি বি আইক লৈ হিমন্ত বিশ্ব শৰ্মাই এতিয়া গৃহমন্ত্ৰীক সাক্ষাৎ কৰিব। এক মুহূৰ্তত ডাঙৰ খবৰ, হিমন্ত বিশ্ব শৰ্মাই আন এক ডাঙৰ ঘোষণা কৰিছে। তদন্ত প্ৰক্ৰিয়া চি বি আইক হস্তান্তৰ কমেও 45 দিনৰ সময় লাগে। প্ৰথমে এই আবেদন ভাৰত চৰকাৰে লৈ যায়, কিন্তু ভাৰত চৰকাৰৰ পৰা চি বি আইলৈ যায়। চি বি আইৰ সন্মতি প্ৰকাশ কৰিলে ভাৰত চৰকাৰৰ পাৰ্চনেল ডিপাৰ্টমেণ্টে ন'টিফিকেশ্যন দিয়ে। এইটো গোটেইটো 35ৰ পৰা 45 দিনীয়া এটা সময়সীমা লাগে। 45 দিনৰ পাছত যদি নহয় তেন্তে মই গৃহমন্ত্ৰীক সাক্ষাৎ কৰিম বুলি কৈছে। চি বি আই এটা গোচৰ লোৱাৰ কিছু প্ৰণালী থাকে বুলি কৈছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। আৰু জোনমণি ৰাভাৰ মৃত্যুৰ তদন্ত লৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এই মুহূৰ্তত বৃহৎ ডাঙৰ মন্তব্য কৰিছে। পাছৰ খবৰ, এই মুহূৰ্তত বিদ্যুতে জ্বলা কোলা খুৱাইছে সমগ্ৰ অসমত। তাৰ মাজত এতিয়া জুবিন গাৰ্গৰ পত্নী গৰিমা শইকীয়া গাৰ্গে আৰু অসমৰ বিদ্যুৎ ইতিমধ্যে বিভাগৰ এ পি ডি চিৰ লগত ইতিমধ্যে তয়াময়া যুদ্ধ। ব্ৰেক ব্ৰেকিং, বিদ্যুতৰ বিলে জ্বলা কোলা খুৱাইছে সাধাৰণজন। ৰাজ্যত বিগত কিছুদিন ধৰি বিদ্যুতে ভয়ংকৰ ৰূপ ধাৰণ কৰিছে, জ্বলা কোলা খুৱাইছে। কিন্তু তাৰ মাজতে এক বৃহৎ ডাঙৰ খবৰ, হাৰ্টথ্ৰব জুবিন গাৰ্গৰ পত্নী গৰিমা শৰ্মা শইকীয়া গাৰ্গে তেওঁ বিগত মাহত 10,500 টকা বিল আদায় দিয়া বুলি দাবী কৰি এই মাহৰ প্ৰথম 5 দিনতে 2,000